हरिसिंगा बियाबाव मोनसेनि उनाव मोनसे जौगानायनि मावबिथांखि सानफा एफा मावफुंजानाय बिथांखि बेखेवनायजों लोगोसे गोदानै मावनो लानाय बिथांखिनि गिबि खुन्थिया गायसनदों सन्जय स्वर्गयारिया। उदालगुरि जिल्ला 36 नं हरिसिंगा बियाब तामुलबारि BCDC नि सिङाव अमिताभ राभानि मुङै स्टेज लुफुंनो गिबि खुन्थियाखौ गायसनबाय। मोनसे समनि राभा हारिनि सासे मैखोम हारि सिबियारि हारि अनफावरि एबा राभा हारिनि सासे गोख्रों दैदेनगिरि सोर्गोबासि अमिताभ राभानि मुङै BTR सोरखारा स्टेज लुफुंनो गिबि खुन्थिया गायसनदों। BTR हरिसिंगा बियाबनि MCLA सन्जय स्वर्गयारिनि आखाइजों गिबि खुन्थिया गायसननायनि हाबाफारिखौ जागायो। हाबाफारियाव ओनसोलनि दैदेनगिरि रायजो राजाफ्रा हेफाजाब होनायजों हाबाफारिखौ मावफुंबाय। আজি আমাৰ উদালগুৰি মাছমজিয়াত তামোলবাৰী এখন জেগাত এজন আমাৰ ৰাভা ৰাইজৰ লিজেণ্ডাৰী হিৰো আৰু তেওঁৰ নামতে আমাৰ BTR চৰকাৰ ফালৰ পৰা সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়া আমাৰ চিফ এক্সিকিউটিভ মেম্বাৰ তেওঁ নিজৰ ফাণ্ডৰ পৰা স্বৰ্গীয় অমিতাভ ৰাভা ডাঙৰীয়াৰ মেমৰিয়েল ষ্টেচু তেওঁ চেংচন কৰিছে আৰু যি ষ্টেচু ইয়াত নিৰ্মাণ হ'ব এইটো এটা মেমৰি ষ্টেচু হ'ব অমিতাভ ৰাভা ডাঙৰীয়াৰ নামত। তো আমি জানো তেওঁ আমাৰ ৰাভা ৰাইজৰ ডাঙৰ এজন লিডাৰ আছিলে। তেওঁ খুব মানে ৰাভা ৰাইজৰ কাৰণে বহুত কাম তেওঁ কৰিছিলে। তো এইটো কাৰণে যিহেতুকে আমি সংগ্ৰামী হয় তো সংগ্ৰামী সত্তাটো আমি ৰাখোঁ। তো সংগ্ৰামী সত্তাটো ৰখাৰ কাৰণে যি জাতিৰ সংগ্ৰামী লোকসকলে তেওঁলোকে মৃত্যু হৈছে আৰু তেওঁলোককে শ্ৰদ্ধা জনায় আৰু বিশেষ কৰি ৰাভা ৰাইজসকলৰ কাৰণেও এইটো খুব গৌৰৱৰ কথা যে অমিতাভ ৰাভা ডাঙৰীয়াৰ কাৰণে যে মেমৰিয়েল ষ্টেচু তেওঁলোকে ইয়াত স্থাপিত হোৱাটো তেওঁলোকে বিচাৰিছিলে আৰু এই মৰ্মে আমাৰ BTR-ৰ সন্মানীয় চিফ প্ৰধান তেওঁলোকৰ যিটো নেকি প্ৰাৰ্থনা এই প্ৰাৰ্থনাটো তেওঁ শুনিছে আৰু শুনাৰ পিছত আজি আমি আধাৰশিলা স্থাপন ইয়াত কৰিছোঁ। তো খুব ভাল কাম হৈছে আৰু হ'ব তো ৰাভা ৰাইজৰ কাৰণে যিমান পাৰোঁ কাম কৰাৰ কাৰণে চেষ্টা চলাওঁ। এনে কিমান টকাৰে নিৰ্মাণ জেনেৰেল এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টত 24-25 লাখ মানৰ এটা এষ্টিমেট কষ্ট অফ কনষ্ট্ৰাকশ্যন ইয়াত আছে আৰু খুব ভাল এটা এষ্টিমেট কষ্ট অফ কনষ্ট্ৰাকশ্যন আমাৰ চিফ মহোদয়ে দিছে। খুব ভাল কাম হ'ব। এতিয়া আজি জাষ্ট ফাউণ্ডেশ্যন লেংছ মানে কি কয় ষ্টোন আমি লে কৰিছোঁ। আমাৰ ৰাভা ৰাইজ বিভিন্ন দল সংগঠন আৰ্চুৰ পৰাই হওক সাহিত্য সভাৰে হওক মহিলা সংগঠনে হওক বুদ্ধিজীৱীয়ে হওক সাহিত্যিকেই হওক আজি তেওঁলোকে ইয়াত মানে একগোট হৈছে আৰু বিশেষ কৰি আমাৰ প্ৰমোদ বড়ো ডাঙৰীক তেওঁলোকে ধন্যবাদ দিছে। নেতা যি সময়তে ৰাভা ছাত্ৰ সংগঠনৰ সভাপতি আছিল প্ৰাক্তন সভাপতি তেখেত প্ৰয়াত আজি আধাৰশিলা স্থাপন কৰিছে তেখেতৰ প্ৰতিমূৰ্তি স্থাপন কৰিছে। আমি এটি সুখ অনুভৱ কৰিছোঁ সেই বিপ্লৱী এই সংগ্ৰামী নেতাজনক আজি ইয়াত হৰিচিঙা সমষ্টিৰ উদালগুৰি জিলা ৰাভা সাহিত্য সভাৰ কাৰ্যালয় প্ৰাংগণত তেখেতৰ স্মৃতিসৌধ নিৰ্মাণ কৰা অনুষ্ঠানত উপস্থিত থাকিব পাৰে আমি সুখী অনুভৱ কৰিছোঁ আৰু তেওঁক তেওঁৰ যিটো পাবলগীয়া সন্মান যিটো তেওঁৰ অৱদান আজি আমি তেখেতক স্মৰণ কৰিব পাৰিছোঁ আৰু আমি আশা প্ৰকাশ কৰোঁ তেখেতৰ এই মহান ত্যাগক আমি যাতে সন্মান জনাব পাৰোঁ আৰু ৰাভাসকলে যাতে ইয়াত আমি প্ৰেৰণা আৰু আদৰ্শ অনুসৰণ কৰিব পাৰোঁ তাকে আমি আশা প্ৰকাশ কৰোঁ। যিহেতু কিন্তু আজিলৈ তেখেতক সুৰক্ষা কৰা নাই কি ক'ব এনে তামোলপুৰত যিটো স্মৃতিসৌধ আছে তাত আমি দেখিছোঁ বীৰ শ্বহীদ অমিতাভ ৰাভা বুলি আছে। এতিয়া এটা সৰু কথাত আমি সকলোৱে আগবাঢ়িব পৰা নাই যে অমিতাভ ৰাভা আমি সকলোৱে স্বীকাৰ কৰিছোঁ তেওঁৰ সংগ্ৰামী চিন্তা চৰ্চা ধ্যান ধাৰণা কাৰ্যসূচী আমি সকলোৱে স্বীকাৰ কৰিছোঁ। কিন্তু শেহতীয়াভাৱে তেখেতে যেতিয়া ৰাভাজাতীয় সংগঠনৰ পৰা এটা অইন এটা জাতীয় সংগঠন সেই সংগঠনলৈ যোৱাৰ পৰিপ্ৰেক্ষিতত
ৰাভা জাতীয় সংগঠনসমূহৰ যিটো সম্পৰ্ক, এই সম্পৰ্কটো অৱনতি ঘটাৰ ফলস্বৰূপে ৰাভা জাতীয় সংগঠনসমূহে তেখেতক শ্বহীদ ঘোষণা কৰাৰ ক্ষেত্ৰত কিছু থমকি ৰ'বলগীয়া হৈছিলে। ওদালগুৰিবাসী হিচাপে আৰু নিখিল ৰাভা ছাত্ৰ সন্থাৰ বৰ্তমানৰ উপদেষ্টা হিচাপে নথৈ আনন্দিত হৈছোঁ। প্ৰয়াত অমিতাভ ৰাভাৰ স্মৃতিত ইয়াৰ এটা স্মৃতিসূত তেওঁলোকে নিৰ্মাণ কৰিব আৰু অমিতাভ ৰাভাৰ কৰ্মৰাজী অমিতাভ ৰাভাই জীৱিত কালত যিবিলাক কাম কৰিছিলে, যেনেকুৱা ধৰণে সমাজখনক আগবঢ়াই লৈ যাব খুজিছিল, সেইটোৱে আমাক তথা নৱপ্ৰজন্মক এইটোৱে শিক্ষা দিয়ে যে ভয় কৰি নহয়, আমি সাহসেৰে জগতখনক জয় কৰাৰ এয়া সময়। আমি প্ৰতিশ্ৰুতিৰে নহয় কাম কৰি কেনেহে সমাজখনক আগবঢ়াই লৈ যোৱাৰ আদৰ্শ তেওঁ দেখুৱাইছিলে। সেই নীতি আৰু আদৰ্শক আগত ৰাখি ৰাভা জনগোষ্ঠীৰ লোকসকল বা অঞ্চলস্থ জনজাতীয় লোকসকলে যেনেকৈ তেওঁ জনজাতীয় সমাজখন আগবঢ়াই লৈ যোৱাৰ সপোন দেখিছিল, তাক বাস্তৱৰ ৰূপ দিবৰ কাৰণে প্ৰত্যেক জনগোষ্ঠীয় সংগঠন, জনগোষ্ঠীয় ব্যক্তিসকলৰ এটা দায়িত্ব আছে বুলি ভাবিছোঁ। আমি এদিনেই মাত্ৰ তেখেতৰ জন্মদিন বা মৃত্যুদিনত তেখেতক স্মৰণ কৰিলে তেওঁৰ হৈ যথেষ্ট কৰা হ'ব বুলি মই নাভাবোঁ। তেখেতক শ্ৰদ্ধা জনাবলৈ হ'লে আমি তেখেতক আমাৰ বুকুত স্থান দি আমি জনজাতীয় সমাজখনক সকলোৱে লগ লাগে আগবাঢ়ি যোৱাটোহে উচিত হ'ব বুলি মই ভাবোঁ। আজি যিহেতু নিশ্চয় ইয়াত এটা আলাপ আলোচনা কৰাৰ প্ৰয়োজন আছে, যিহেতু মই যেতিয়ালৈকে নিখিল ৰাভা ছাত্ৰ সন্থাত আছোঁ, মই ছেক্ৰেটেৰীও আছিলোঁ, সভাপতিও আছিলোঁ, কোনোদিনে তেখেতক শ্বহীদ ঘোষণা কৰাৰ বিষয়টো লৈ কেনে আৰু চোৰ মিজাত আলাপ আলোচনা হোৱা নাই। সেই সময়ৰ নেতৃত্বই হয়তো কিছু কাৰণ আছে, গতিকে আমি সকলোৱে নৌপুৰাণী সকলো সতীৰ্থই লগ লাগি এই বিষয়টো নিষ্পত্তি কৰাৰ থল আছে বুলি ভাবোঁ। গতিকে কম দিনৰ ভিতৰত এই বিষয়টো নিষ্পত্তি কৰাৰ কাৰণে আমি নৌপুৰণী সতীৰ্থসকলে লগ লাগি শ্বহীদ ঘোষণা কৰা যায় নে মানে বীৰ পুৰুষ হিচাপে কোৱা যায় এই কথাবিলাক নিশ্চয় আলাপ আলোচনা কৰাৰ স্থল আছে। মই ভাবোঁ তেখেতক যিহেতু আমি সকলোৱে ছাত্ৰ নেতা মহান ব্যক্তি হিচাপে মানিব পাৰিছোঁ, তেখেতক শ্বহীদ ঘোষণা কৰাৰ ক্ষেত্ৰতো হয়তো বিভিন্ন ভিন্ন মত থাকিলেও আমি এক ঐক্যমতত উপনীত হ'ব পাৰিম আহি থকা দিনত।